শুনচোন, মই সুধি আছোঁ কি আৰু মই কোৱা বুলি নুকুবি দে। নাই নকওঁ দে। অ' হা মা কচোন, মোৰ মাথাটো বিয়া হৈ থকা টাইমতহে দিলে না, সেইকাৰণে মনত নাথাকিলো মোৰ। কাম দিলেও কাম কৰিব নোৱাৰা, মাজে মাজে বাচন ধোৱাৰ কাম কৰিব লাগিব। হব না? হব দে। হব হব। বাবাইটক আৰু এখন নতুন ৰিক্সা মৰি গেলেও কিনি নেদে। কি কোৱা? অঁ, খঙতটো বাবাই আমাৰ ঘৰত অহাই নাই, এই সময়ত মাটি বিচাৰিলে তো কত দিব, আৰু ঘৰত যিহে বেমেজালি চলি আছে। চিন্তা আগৰি ধৰিছে মোক, মাথাই কাম নিদা হৈছে মোৰ। জিলাপি ৰচোন, ইমান চিন্তা কৰি নাথাকবিয়ে মানুহটো, ভগৱান আছে নহয়, কিবা এটা উপায় দিব। ভগৱানে মোক উপায় দিব নালাগে, চাহাবে মোক উপায় দিছে। ও উপায় দিছে? কি উপায় দিছে? হোটেলত বোলে মোক বোলে কিবা কাম কৰিব দিব, কিবা বোলে দৰমহা পাব। ও হয় নেকি? দে ভালে হব দে, তই আৰু বেছি চিন্তা কৰি নাথাকবি। দে দে, মই চিন্তা নকৰোঁ দে। ফুৰ্তিকাই কৰিম নাকি দিছে? অঁ মা কচম হাক কেইটা মাৰোঁ নেকি? সেই নালাগে, নালাগে। মাৰোঁগে নেকি? নালাগে। আজি চাঞ্চ পাইছো ৰ, পানীতে আছে। কাম কৰা ল'ৰাটোৰ কথা কৈছিল এইটোৱে, সেইটো চলে। অ হয় নেকি? এই নমস্কাৰ দে। নমস্কাৰ। কি কি কাম কৰিব জানে? মানে সব কামে কৰিব জানো, ভাল বাবা জানো, কুঠিয়া পাবা জানো, আৰু হেৰি ভাত বনাবা জানো, ইফালে আৰু মই হেৰি জিলেবিকা মাৰিব জানো। মনে মনে থাক মোৰ আঠ, সেইটো কথা সোধা নাই। হোটেলত কি কাম কৰিব পাৰে, প্লেট গিলাচবিলাক ধোৱাৰ কথা হয় না? হয় হয়, পিছে কাম কি কি জানো, কি কি বনাব পাৰা তই? মই বহুত বস্তু বনাব জানো, মাটি দালি আৰু শামুক বনাব জানো, গোটাই গোটাই গাহৰি পুৰিব পাৰো, আৰু এইবিলে শুকান মাছৰ বাথন বনাব জানো। দে হ'ব দে, আমাৰ ৰেষ্টুৰেণ্টত এইবোৰ নচলে। অ বাইদেউ, ভালকে একদম শিকাই ল'ব, চব কাম কৰিব পাৰিব, বেংৰা মানুহ না। কাক বেংৰা বুলি কোবাই চাটো হা? মুনি মুনি থাকে বাইদেউটো বিৰাট কাৰা, মাৰিব পাছা গম পাই যাবি। হিমালে মই না চাই দেখিম নেকি, ময়ো বহাই দিম তাক। সিবিলাক একো নকৰবি, ভালকে কাম কৰিলে ভালকে চলিব পাৰবি, খাবও পাৰবি, হেনেহেন কোঠা দিছন যে মোৰ দৰমহাটো কেনকে দিবি? দিনৰ হাজিৰা দিনে দিম দে। কিনো হাজিৰা বুলি কোৱা, মই হাজিৰা কৰা মানুহ নে কি? অ দিনে দিনে পইচাটো দিম। হব দে, আৰু কিন্তু খুচুৰা পইচা দিলি নহব, চব নোট পইচা লাগব। অ হব দে, তোক নোট পইচা দিম মই। ৰজনী তো খাৱা লৈ গলে কি হব? তই যি খাব বিচাৰা তোক মই চব খাবলৈ দিম, তই মাত্ৰ ভালদৰে কামবোৰ কৰিবি। মা কচম যি সেটাকে খাব পাৰি। অ তই আকৌ ঘৰৰ পৰা অহা যোৱা কৰাৰ কাৰণে মই এটা সুবিধা কৰিও দিম। কি নকোৱা ঐ, হব মই এটা কামত লাগোগে বিছে। তই বৰ ধুনীয়াকে কামবোৰ কৰ, ভাল হব যায়। কি কৰি
খেতি কৰিছ তই? পুৰিব পুৰিব পুৰছি পুৰছি কি কৰিমে? কাপোৰ খান ল, কাপোৰ খান ল, গামছা খান নেকি? ভিতৰত মলম আছে, মলম আনি দিয়া। ধুৰ ল।